সাতাম পুৰুষীয়া সাধু। কুল কোঁৱৰৰ হাতৰ দুটা ভুটা, ফু মাৰিলেই কোনোটো হয় ৰঙা, কোনোটো সেউজীয়া। মাজনিশা চম্পাৱতী নৈত বুৰ মাৰি, স্নিগ্ধ উদ্যানত সোণৰ বাঁহীত সুৰৰ সাতোলহৰ তোলা। সেই ফুল কোঁৱৰৰ আছিল এখন আলসুৱা কলিজা। ককাৰ মুখেৰে শুনা সেই সাধুৰ আমেজো আছিল সুকীয়া। সাঁজ লাগিছিল, ৰাতি হৈছিল, মন আকাশত এটি দুটিকৈ অজস্ৰ তৰা তিৰবিৰাই উঠিছিল। সপোনৰ বৰষুণত জুৰুলি জুপুৰি হৈছিল মোৰ সমগ্ৰ সত্তা। এতিয়া আৰু ইয়াত একো নাই। মৃতশ্ৰুত শ্ৰেণীৰ বুকুত ক'লা বগা একোটা মৰা শামুকৰ খোলা।